श्रेणीकोठा बाद दी साहर दुकान शिक्षक श्रेणीकोठा नगई बाहर चाह तमोल खाई फुरे बरपेटार एखन प्राथमिक विद्यालय शिक्षक লকডাউন সময়ত যে স্কুল বন্ধ আছিল তোমালোক চাউল ডাউল আর কি কি দিছে বৰপেটা জিলাৰ ৰূপহী শিক্ষাকণ্ডৰ অন্তৰ্গত 1293 নং সপুৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক হুৰমুদ আলীক পুৱাৰ ভাগতে বিদ্যালয়লৈ গৈ শ্ৰেণীকোঠাত উপস্থিত হোৱাৰ পৰিৱৰ্তে তেওঁক দেখা গৈছে এখন চাহৰ দোকানত সাংবাদিকে ইয়াৰ কাৰণ জানিব বিচাৰাত শুনক তেওঁৰ মুখেৰে চাহৰ দোকানত থকাৰ কাৰণ নাই চাহ নহয় এইটো ল'ৰা ছোৱালীবিলাকে আগতে আহি মৰ্ণিং প্ৰেয়াৰ যিটো হয় তাতো মই অংশগ্ৰহণ কৰিছোঁ ইপিনে মিড ডে মিলৰ বজাৰ আমাৰ পিলপিলিত মানে এই বাউণ্ডেৰী চকৰ পৰা অনা হয় এটা দোকানৰ পৰা পিলপিলিত তুলি দিছোঁ নাই তাতে মানে এটা মানে চাহ দোকান আছে দুটা চাহ দোকান আছে তাতে প্ৰেচিডেণ্ট হ'ল ৰাইজৰ মানুহ তাতো এনেকৈ মই ক'ব নোৱাৰোঁ যে সদায় মানে স্কুলত আমাৰ কিবা কিবি হ'লেও সদায় স্কুলত আহিব বাহিৰত ইয়াতে মানে চাহ পানী খাই বাহিৰত বহি আছিল মই বাহিৰত আছিলোঁ মই চাহ খোৱা নাই তামোলটো মই ঘৰৰ পৰা লৈ আহিছোঁ আনহাতে পংকজ মিলি নামৰ সহকাৰী শিক্ষকগৰাকীয়েও ছাত্ৰ ছাত্ৰীক পাঠদান কৰাৰ বিপৰীতে সাংবাদিকে বাতৰি সংগ্ৰহ কৰা ভিডিঅ' বনোৱা পৰিলক্ষিত হয় উক্ত ঘটনাক লৈ শিক্ষক দুগৰাকীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বুলি সদৰি কৰে ৰূপহী খণ্ড শিক্ষা বিষয়াই শিক্ষকজনে ভিডিঅ' কৰি আছিলে আৰু তেওঁ কিছু ক্লাছ বাদ দি আহি ভিডিঅ' কৰি আছিলে তেওঁ পাৰে নেকি নোৱাৰে শুনক এতিয়া আমাৰ 1 জানুৱাৰীৰ পৰা কমপ্লিট স্কুলবিলাকত খোলা হৈছে লকডাউন পিৰিয়ডৰ কথাটো বেলেগ আৰু ৰুল ৰেগুলেশ্যন মতে চব টিচাৰে আহিব লাগিব ক্লাছত থাকিব লাগিব কোনোবাই ভিডিঅ' কৰি অভাৱত টাইম নষ্ট কৰিব ক্লাছ নকৰি বাহিৰত থাকিব ডেফিনেটলি তেওঁলোকৰ ওপৰত একশ্যন হ'ব এতিয়া আপোনালোকে যিটো কথা আমাক কৈ আছে কমপ্লেইন এই কমপ্লেইনটোৰ ওপৰত আমি তাৰ ফিল্ড অফিচাৰ যিজন থাকে এছ আই অফ স্কুলছ তেওঁৰ দ্বাৰা আমি ইনকোৱাৰী কৰি ল'ম এটা গোটেই মেটাৰটোৰ ওপৰত আপোনালোকৰ কথাখিনিৰ ওপৰত বেছ কৰি তেওঁলোকৰ আমি ষ্টেটমেণ্ট ল'ম আৰু যদি দোষী অভ্যস্ত হৈ যায় তেওঁলোকৰ আপোনালোকৰ কথাখিনি তেওঁলোকে 10টা 15টা আহিছে ভিডিঅ' কৰি আছে বা অন্য ধৰণৰ কিবা মিছবিহেভ কৰিছে এইটোৰ ওপৰত যেতিয়া আমাৰ ইনকোৱাৰী অফিচাৰে আমাক দিব তাৰপিছত আমি একশ্যন লোৱাৰ কাৰণে হায়াৰ অথৰিটিত আপুনি ছাবমিট কৰিম ছাত্ৰ ছাত্ৰীক শিক্ষাদানৰ পৰা বিৰত ৰাখি এগৰাকী শিক্ষকে সাংবাদিকে বাতৰি সংগ্ৰহ কৰা ভিডিঅ' বনাই থকাটো কিমান যুক্তিসংগত সেয়া এক ডাঙৰ প্ৰশ্ন জনিয়াৰ পৰা শফিকুল হাছানৰ ৰিপৰ্ট ইটিভি ভাৰত অসম